ৰিটেইল ৰিচাৰ্চ বা খুচুৰা গৱেষণা। খুচুৰা গৱেষণা হ'ল এনেকুৱা এটা কাৰ্যপ্ৰণালী যি বজাৰৰ সৈতে গ্ৰাহক আৰু জনসাধাৰণক বিপণনৰ সুযোগবিলাক চিহ্নিত কৰাৰ লগতে বিচাৰ কৰাৰ বাবে ব্যৱহৃত তথ্যৰ মাধ্যমেৰে বিপণনৰ কাৰ্যকলাপ নিৰীক্ষণ কৰে, মূল্যাংকন কৰে, বজাৰখন বুজাত সহায় কৰে। খুচুৰা গৱেষণাই কি সহায় কৰে? নম্বৰ 1, বজাৰ পৰিস্থিতিৰ বিশ্লেষণ কৰা। নম্বৰ 2, প্ৰতিযোগিতামূলক সুবিধা গঢ়ি তোলাৰ বাবে কৌশল বিকাশৰ কাম কৰা। নম্বৰ 3, নিৰ্দিষ্ট বজাৰ কৰ্মসূচী তৈয়াৰ কৰা। নম্বৰ 4, পৰিমাপযোগ্য উদ্দেশ্যসহ কৌশলটো বাস্তৱায়িত কৰা। এবাৰ আহিছোঁ নিড ফৰ মাৰ্কেটিং ৰিচাৰ্চ, বজাৰ গৱেষণাৰ প্ৰয়োজন। বৰ্তমান সময়ত বজাৰ পৰিৱেশ দ্ৰুতগতিত সলনি হৈ আছে আৰু আগৰ দিনতকৈ বৰ্তমান দিনৰ বজাৰ তথ্য জনাটো প্ৰয়োজনীয় হৈ পৰিছে। গ্ৰাহকৰ চাহিদাৰ ধৰণবিলাকো সলনি হৈছে। গ্ৰাহকে গুণগত বা অধিক মানদণ্ডৰ সামগ্ৰী বিচৰা হৈছে আৰু তেওঁলোকে আনন্দদায়ক শ্বপিং অভিজ্ঞতা দিছে। তাৰোপৰি বৰ্তমানৰ অৰ্থনীতি আৰু বিশ্বায়নৰ ফলতো বজাৰৰ আমদানিকৃত সামগ্ৰীসমূহৰ লগত দেশীয় সামগ্ৰীসমূহে প্ৰতিযোগিতাৰ সন্মুখীন হৈছে। খুচুৰা ব্যৱসায় বৰ্তমান সময়ত সংগঠিত হৈছে আৰু ইয়াৰ শাখা আৰু প্ৰশাখাসমূহ ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰত প্ৰসাৰিত হ'বলৈ ধৰিছে। ৰিচাৰ্চ কম্পনেণ্টছ, গৱেষণাৰ উপাদানবিলাক। নম্বৰ 1, মাৰ্কেট ছেগমেণ্টেশ্যন, বজাৰ বিভাজন। বজাৰ বিভাজন এনেকুৱা এটা প্ৰক্ৰিয়া যিয়ে ডাঙৰ বজাৰক একোটা সৰু সমজাতীয় অংশ বা খণ্ডলৈ কিছুমান নিৰ্দিষ্ট পৰিৱৰ্তনৰ ভিত্তিত ভাগ কৰে। সাধাৰণ বিভাগৰ সৰ্বাধিক পৰিৱৰ্তনবিলাকৰ ভিতৰত হ'ল নম্বৰ 1, ভৌগোলিক পৰিৱৰ্তন, যিদৰে আমি ৰাজ্য, জিলা, মহকুমা আদি ক'ব পাৰোঁ। নম্বৰ 2, জনসংখ্যা সম্বন্ধীয় পৰিৱৰ্তন, যেনে বয়স, লিংগ, শিক্ষা, পেছা আদি। নম্বৰ 3, আচৰণ সম্বন্ধীয় পৰিৱৰ্তন, ব্যক্তিৰ জীৱনধাৰা। নম্বৰ 4, মনস্তাত্ত্বিক পৰিৱৰ্তন, সুবিধাবিলাক বিচৰা, প্ৰস্তুতি পৰ্যায়ত কিনা আদি। নম্বৰ 2, মাৰ্কেট কম্পিটিশ্যন, বজাৰ প্ৰতিযোগিতা। প্ৰতিজন খুচুৰা ব্যৱসায়ীয়ে তেওঁলোকৰ প্ৰতিযোগিতাৰ বিষয়ে জনা উচিত। প্ৰতিযোগিতাৰ তথ্য প্ৰতিযোগিতামূলক গৱেষণাৰ দ্বাৰা সংগ্ৰহ কৰিব পাৰি। এই গৱেষণাত আমি প্ৰতিযোগিতাৰ স্তৰ আমি স্ক্ৰীণত দেখুওৱা দিশকেইটা জানিব পাৰিম। নম্বৰ 1, ঔদ্যোগিক বা শিল্প প্ৰতিযোগিতা। নম্বৰ 2, পণ্য গঠন প্ৰতিযোগিতা। নম্বৰ 3, ব্ৰেণ্ড প্ৰতিযোগিতা। নম্বৰ 4, দাম বা মূল্যৰ প্ৰতিযোগিতা। আৰু নম্বৰ 5 হ'ব প্ৰচাৰমূলক প্ৰতিযোগিতা। মাৰ্কেটিং ইনফৰমেশ্যন ছিষ্টেম, চমুকৈ MIS, বজাৰ তথ্য পদ্ধতি। MIS বা বজাৰ তথ্য পদ্ধতি হ'ল তথ্য সংগ্ৰহ আৰু প্ৰক্ৰিয়াকৰণৰ বাবে মানুহৰ একোটা সা-সৰঞ্জাম আৰু কামবিলাকৰ প্ৰণালী। এই প্ৰণালীয়ে সঠিক ব্যক্তিক সঠিক সময়ত আৱশ্যকীয় তথ্য সংগ্ৰহ, চিনাক্তকৰণ, বিশ্লেষণ, মূল্যায়ন আৰু বিতৰণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণকাৰীক প্ৰয়োজন। বজাৰ তথ্যৰ কিছুমান উৎস হৈছে নম্বৰ 1, নথিপত্ৰ বা ৰেকৰ্ডছ, নিউজ আইটেম, বছৰেকীয়া প্ৰতিবেদন, বিৱৰণিকা, নিৰীক্ষিত প্ৰতিবেদন ইত্যাদিবিলাক উদাহৰণৰ ভিতৰত পৰিব। নম্বৰ 2, বুদ্ধিজীৱী কাৰ্যক্ৰম। নম্বৰ 3, গৱেষণা। আৰু নম্বৰ 4 হৈছে বিশ্লেষণ। MISৰ 3টা কাৰ্যক্ৰমৰ ওপৰত ভিত্তি কৰে। নম্বৰ 1 হ'ব মাৰ্কেটিং ৰিচাৰ্চ ছিষ্টেম, বজাৰ গৱেষণা পদ্ধতি। কোনো খুচুৰা দোকানত MISয়ে ষ্ট'ৰ পৰিচালনা কাৰ্যকৰী পৰিচালনাৰ বাবে মালিক বা পৰিচালকৰ দ্বাৰা প্ৰয়োজনীয় তথ্য প্ৰদান কৰা উচিত। MISয়ে পৰিচালকৰ দ্বাৰা সোধা প্ৰশ্নৰ উত্তৰ প্ৰদান কৰা উচিত। নম্বৰ 2, মাৰ্কেটিং ইণ্টেলিজেন্স ছিষ্টেম, বজাৰ বুদ্ধিমত্তাৰ পদ্ধতি। এই পদ্ধতিত বিপণন পৰিৱেশ উন্নয়ন আৰু ঘটনাবিলাকৰ সম্পৰ্কে নিয়মিত তথ্য পাবলৈ মালিক বা পৰিচালকৰ দ্বাৰা ব্যৱহৃত পদ্ধতি আৰু উৎসবিলাকৰ একোটা থোক। নম্বৰ 3, ইণ্টাৰনেল কোম্পানী ৰেকৰ্ডছ, কোম্পানীৰ ভিতৰুৱা নথি। অৰ্ডাৰ, বিক্ৰয়, দাম, ব্যয় আৰু উদ্ভাৱন, দিবলগীয়া, পাবলগীয়া আৰু অন্যান্য তথ্য ভিতৰুৱা প্ৰতিবেদনৰ পৰা উৎপন্ন হয়। এইবাৰ আহিছোঁ ৰ'ল অফ মাৰ্কেটিং ৰিচাৰ্চ, বিপণন গৱেষণাৰ ভূমিকা। নম্বৰ 1, বিপণন গৱেষণাই সিদ্ধান্ত গ্ৰহণৰ প্ৰক্ৰিয়াটোক সহায় কৰাৰ ক্ষেত্ৰত ইয়াৰ ভূমিকা দাঙি ধৰে। নম্বৰ 2, প্ৰয়োজনীয় তথ্যৰ সুনিৰ্দিষ্টতা আৰু অন্তৰ্ভুক্ত ব্যাখ্যা হ'ল এটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য। নম্বৰ 3, সংস্থাবিলাকে বজাৰৰ তথ্যৰ অনন্য বা
বুদ্ধিমান বা সৃজনীশীল ব্যৱহাৰৰ দ্বাৰা স্থায়ী প্ৰতিযোগিতামূলক সুবিধা অৰ্জন কৰিব পাৰে। নাম্বাৰ 4, খুচুৰা গৱেষণাৰ সহায়ত খুচুৰা বিক্ৰেতাই বজাৰৰ স্থিতি বিশ্লেষণ কৰিব পাৰে আৰু স্থায়ী প্ৰতিযোগিতামূলক সুবিধা লাভৰ বাবে কৌশল বিকাশ কৰিব পাৰে।